অসম টেটৰ অফিচিয়েল নটিফিকেশ্যনত কি কি আছে আহক আজি জানি লওঁ। হেল্ল' বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। অসমৰ শিক্ষিত যুৱক যুৱতীসকললৈ এটা খুবেই ভাল খবৰ আহি গৈছে, অসম টেটৰ অফিচিয়েল নটিফিকেশ্যন। হয়, আপুনি ঠিকেই শুনিছে, ইতিমধ্যে ঘোষণা কৰা হৈছে অসম টেটৰ অফিচিয়েল নটিফিকেশ্যন। অসম টেটৰ এল পি আৰু ইউ পি বিদ্যালয়সমূহত যি টেট হোৱাৰ কথা আছিলে তাৰ অফিচিয়েল নটিফিকেশ্যন ওলাই গৈছে। আৰু মই এতিয়া অসম টেটৰ অফিচিয়েল নটিফিকেশ্যনখন আপোনালোকক দেখুৱাম। আপোনালোকলৈ মোৰ এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিব, যাতে এনেধৰণৰ নতুন নতুন ভিডিঅ' সদায় আপোনালোকৰ আগত লৈ আহিব পাৰোঁ। তো বলক, আপোনালোকে দেখা পাইছে এইখনেই হৈছে অফিচিয়েল নটিফিকেশ্যন অসম টেটৰ, য'ত প্ৰথমতে লিখা আছে গভৰ্ণমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন। তলত চাব পাৰে লিখা আছে এডভাৰ্টাইজমেণ্ট অফ টিচাৰ এলিজিবিলিটি টেষ্ট টেট ফৰ লোৱাৰ প্ৰাইমাৰী এণ্ড আপাৰ প্ৰাইমাৰী লেভেল 2019 ফৰ দ্য ষ্টেট অফ আছাম। ইয়াৰ পিছত তাৰিখ চাব পাৰে 30/8/2019। ইয়াৰ পিছত ইয়াত সকলোখিনি কথা উল্লেখ আছে, দুটা ছেকশ্যনত আপোনাৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব, লোৱাৰ প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী দুটা ছেকশ্যনত আপোনাৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। নম্বৰত চাব পাৰে লিখা আছে যিসকল শিক্ষকে কোৱালিফাই টিচাৰ তেওঁলোকেও এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছত পৰীক্ষাসমূহ যাতে ভালদৰে অনুষ্ঠিত কৰিব পাৰে আৰু তাৰ বাবে জোনত ভাগ কৰিছে, বহুকেইটাই জোন ইয়াত দিয়া আছে। ইয়াত সাতটা জোন দিয়া আছে, সাতটা জোনৰ ভিতৰত আপোনাৰ নিজৰ এলেকাৰ কোনটো জোন হয়, কেই নম্বৰ জোনত পৰিছে আৰু আপোনাৰ জোন ক'ড কিমান হয় আপুনি ভালদৰে চাই ল'ব, কাৰণ এপ্লাইৰ সময়ত আপোনাৰ জোন ক'ডৰ প্ৰয়োজন হ'ব পাৰে। ইয়াৰ পিছত আপুনি চাব পাৰে আপুনি টেট পৰীক্ষাৰ বাবে এপ্লাই কৰিবৰ কাৰণে আপোনাৰ কি কি লাগিব। আপুনি প্ৰথমে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু আপোনাৰ তলত দিয়া অৰ্হতাসমূহ আপোনাৰ থাকিব লাগিব। ইয়াৰ নম্বৰত দিছে আপুনি হায়াৰ ছেকেণ্ডাৰী পাছ হ'ব লাগিব 50%ৰ সৈতে, লগতে আপোনাৰ ডি এল এড থাকিব লাগিব। আৰু ইয়াত সকলোখিনি কথা উল্লেখ আছে, আপুনি নটিফিকেশ্যনখন ভালদৰে পঢ়ি চাই ল'ব। মই নটিফিকেশ্যনৰ লিংকখন ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা গৈ নটিফিকেশ্যনখন ডাউনলোড কৰি ল'ব পাৰিব। ইয়াৰ পিছত আহিছে আপাৰ প্ৰাইমাৰীৰ কথা। ইয়াৰ আপাৰ প্ৰাইমাৰীৰ কাৰণে আপোনাৰ লাগিব গ্ৰেজুৱেশ্যনৰ সৈতে দুবছৰীয়া ডিপ্ল'মা ডি এল এড, আৰু আপোনাৰ গ্ৰেজুৱেশ্যনৰ 50% আৰু একবছৰৰ বি এড থাকিব লাগিব। ইয়াৰ পিছত আহিল আপোনাৰ পৰীক্ষাটো আপোনাৰ এল পি লেভেলৰ কাৰণে 5টা ছাবজেক্টৰ 150 মাৰ্কৰ পৰীক্ষা হ'ব, আৰু পেপাৰ 2 ইউ পি লেভেলৰ কাৰণেও আপোনাৰ 150 মাৰ্কৰ পৰীক্ষা হ'ব, য'ত আপোনাৰ 60% পাবই লাগিব। পিছত আপোনালোকে আৰু এটা কথাত লক্ষ্য কৰিব, আপোনাৰ লিষ্ট অফ চেণ্টাৰ, আপোনাৰ চেণ্টাৰৰ লিষ্টটো আপুনি ভালদৰে চাব, আৰু আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় আৰু আপোনাৰ কোনটো ডিষ্ট্ৰিক্টৰ চেণ্টাৰ ক'ত কিমান হয় এইটো আপুনি ভালদৰে চাব আৰু মনত ৰাখিব, কাৰণ এপ্লাইৰ সময়ত আপোনাৰ চেণ্টাৰ ক'ডটো লাগিবই, চেণ্টাৰ ক'ড অবিহনে আপুনি এপ্লাই কৰিব নোৱাৰে। সেইকাৰণে আপুনি আপোনাৰ চেণ্টাৰ ক'ডখন ভালদৰে মনত ৰাখিব আৰু ভালদৰে চাই ল'ব। ইয়াৰ পিছত আহিল আপোনাৰ অনলাইন এপ্লিকেশ্যন কেতিয়া হ'ব তাৰ বিষয়ে কম। এতিয়া চাব ইয়াত লিখা আছে অনলাইন এপ্লিকেশ্যন 2 ছেপ্টেম্বৰ 2019 তাৰিখৰ পৰা আৰম্ভ হ'ব। 2 তাৰিখৰ পৰা আমাৰ আছাম টেটৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব, আৰু এই এপ্লিকেশ্যনৰ লাষ্ট ডেট আছে আপোনাৰ 17/9/2019, আৰু আপোনাৰ এডমিট কাৰ্ডখন ইছ্যু হ'ব 30/9/2019 তাৰিখে, আৰু পৰীক্ষা অনুষ্ঠিত হ'ব 20/10/2019 অক্টোবৰ
20 তারিখে আপনার পরীক্ষা অনুষ্ঠিত হব। এতিয়া এতিয়া কথা হল এক্সামিনেশন ফিস কিমান লব, আপনি অনলাইন করতে আপনার ফিস কিমান লব। পেপার ওয়ানের কারণে, এলপি লেভেলের কারণে, জেনারেল ক্যাটাগরি সকলের কারণে 325 টাকা, আর এসসি এসটির কারণে 300 টাকা। ঠিক তেনেদরে পেপার টুর ভাবে ইউপি লেভেলের কারণে সেম একই। আর আপনি অনলাইন অ্যাপ্লাই কেনেকৈ করব, 13 নম্বরত চাব। আপনি অনলাইন অ্যাপ্লিকেশনের কারণে ইয়াত ওয়েবসাইট দিয়া আছে, এইটো ওয়েবসাইটত গৈ আপনি অনলাইন অ্যাপ্লিকেশন অ্যাপ্লাই করব পারে। গতিকে বন্ধু বান্ধবী সকল, এইখানে হয়েছে অহম টেটর অফিসিয়াল নোটিফিকেশন। পরবর্তী সময়ত কেনেদরে অনলাইন অ্যাপ্লাই করিব লাগে সেই বিষয়ে আপনার জানাবলে চেষ্টা করি। ভিডিওটত কিবা ভুল ভ্রান্তি হলে প্লিজ ক্ষমা করে দিব, আর যদি ভিডিওটি ভাল লাগে লাইক করে দিব, কমেন্ট করিব, আপনার বন্ধু বান্ধবীবর্গলৈ শেয়ার করে দিব। আর এতিয়ালৈকে যদি মোৰ চ্যানেলটো সাবস্ক্রাইব করা নাই, প্লিজ সাবস্ক্রাইব করে কাহত থাকা ঘণ্টাটো বজাই দিব, যাতে এনে ধরনের নতুন নতুন ভিডিওর নোটিফিকেশন আপনি সকলোর আগত পাই থাকে। ভিডিওটি চার আপনাক বহুত বহুত ধন্যবাদ। জয় আই অসম, খুদা হাফিজ।